জুবিনের ন্যায় বিচারের দাবিকে হাতিয়ার করে রাজনৈতিক ফায়দা আদায় করতে চাইছে একাংশ অভিযোগ মুখ্যমন্ত্রীর জনপ্রিয় শিল্পী জুবিন গর্গের মৃত্যু সংক্রান্ত মামলায় রাজ্য রাজনীতিতে তীব্র বিতর্ক সৃষ্টি হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অভিযোগ করেছেন ন্যায় বিচারের দাবিকে হাতিয়ার করে একটি পক্ষ রাজনৈতিক ফায়দা হাসিল করতে চাইছে মুখ্যমন্ত্রী সরাসরি প্রদেশ কংগ্রেস সভাপতি গৌরব গগৈকে নিশানা করেন গৌরব গগৈকে একাংশ মুখ্যমন্ত্রী করতে চাইছে বলেও মন্তব্য করেন মুখ্যমন্ত্রী এদিকে জুবিনের মৃত্যুর মামলায় কোনো আপোষ করবে না সরকার একশো ভাগ ন্যায় প্রদান করা হবে আর এই ন্যায় বিজেপি দেবে বলে মন্তব্য করেন মুখ্যমন্ত্রী জুবিনে কৈছিল শ্ব' মাছ গ অন অৰ্থাৎ অসমখন আগুৱাই থাকিব লাগিব ৰখি যাব নোৱাৰে আমি জুবিনে যিবোৰ কৈ গৈছিল তাকেই আমি ৰূপায়ণ কৰাৰ চেষ্টা কৰি আছোঁ সেইকাৰণে জুবিনৰ প্ৰকৃত অনুৰাগীসকল এবাৰ ৰাস্তাত ওলাই অহাৰ প্ৰয়োজন আছে মৃত্যুৰ পিছত হোৱা অনুৰাগী এতিয়া ইয়াতে এজনে গ্ৰেপ্তাৰ হৈছে ঘটনাত তেওঁক সুধিছে তই গান শুনিছিলি নেকি বোলে মই গান টান শুনাম আপোনালোকে ভিডিঅ'ত দেখা পাইছে আৰু মানুহজনে সিদিনাখন তেওঁ সন্মুখত থাকিলে পিছত ক'লে যে ন্যায় দিব লাগে পুলিচেৰে ন্যায় দিব লাগে বোলে চবেই ন্যায় দিব লাগে কাৰণে ময়ো ন্যায় দিব লাগে বুলি কৈছোঁ বোলে তই জুবিনৰ গান কেতিয়াবা শুনিছিলি নেকি বোলে শুনা নাই সেইকাৰণে মৃত্যুৰ পিছত হোৱা অনুৰাগীসকল আৰু মৃত্যুৰ আগতে থকা অনুৰাগীসকল এইটোৱে হৈছে আটাইতকৈ ডাঙৰ পাৰ্থক্য আজিতো আন্দোলন শেষ হৈ যাব যদি হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰি দিয়ে ফিফটি পাৰ্চেণ্ট আন্দোলন আজিয়ে শেষ হৈ যাব আৰু যদি গৌৰৱ গগৈক মুখ্যমন্ত্ৰী পাতি দিয়ে বাকী ফিফটি পাৰ্চেণ্ট আন্দোলনো শেষ হৈ যাব এই আন্দোলনটোৰ উদ্দেশ্য জুবিনক ন্যায় দিয়া নহয় এই আন্দোলনটোৰ উদ্দেশ্য হৈছে যে চাৰে চাৰি বছৰ একো সুযোগ পোৱা নাছিলো আজি এটা সুযোগ পাইছোতো আমি সুযোগটো ব্যৱহাৰ কৰিব লাগে সেইকাৰণে বিজেপিয়ে প্ৰকৃত অনুৰাগীসকলক লৈ জুবিন যাতে মৃত্যুৰ পিছতো শ শ বছৰ জীয়াই থাকিব পাৰে সমাধিক্ষেত্ৰ নিৰ্মাণ বা জুবিন ক্ষেত্ৰ নিৰ্মাণ কালি কমিটিৰ বৈঠক হৈ গ'ল আমিও জুবিন ক্ষেত্ৰই কৰি দিম কোনো কথা নাই গতিকে এই স্থায়ী কামবিলাক কোনে হাতত লৈছে গতিকে আমি হৈছো এডালো গছ কটা নাই এইটো তথ্যৰ ওপৰত নিৰ্ভৰশীল নহয় আপোনালোকৰ লগত আমি একেলগে গছবোৰ চাব যাম প্ৰত্যেকজোপা গছ দি আহিছে